নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল আজি আমি সংস্কৃত স্নাতক বিষয়ৰ আৰু লগতে স্নাতকোত্তৰ অসমীয়া বিষয়ৰ তৃতীয় ছেমিষ্টাৰত এটা ইউনিট আছে সেয়া হৈছে গল্প সাহিত্য সেই বিষয়ে কিছু আলোচনা কৰিম আৰু গল্প সাহিত্যৰ আমি লক্ষণ জানিম গল্প সাহিত্যৰ উৎস গল্প সাহিত্যৰ ৰচনাৰ উদ্দেশ্য গল্প সাহিত্যৰ ভাগসমূহ আৰু সংস্কৃত সাহিত্যত ৰচিত বিভিন্ন গল্প সাহিত্যৰ বিষয়ে আমি এই অধ্যায়টিত অধ্যয়ন কৰিব পাৰিম গল্প সাহিত্য হৈছে কোনো দেশ বা জাতিৰ সংস্কৃতিৰ বাহক গল্প সাহিত্যক লোককথা বুলিও কোৱা হয় ই সৰ্বসাধাৰণৰ মাজত প্ৰচলিত এক ৰমনীয় হৃদয়গাসী ৰচনা কোনো সংস্কৃতিৰ ভৌতিক আধ্যাত্মিক তথা কলাত্মক মান্যতাৰ প্ৰভাৱ গল্প সাহিত্যত পোৱা যায় যদি আপোনালোকক গল্প সাহিত্যনো কি বা ইয়াৰ পৰিচয় বিচাৰে তেতিয়াহ'লে আপোনালোকে এই কথাবিলাক লিখিব লাগিব যি ৰচনাই মানুহৰ চিত্ৰক অৰ্থাৎ মনক আকৰ্ষণ কৰে যৰ পৰা নীতি জ্ঞানৰ উদয় হয় তাকে গল্প সাহিত্য বোলে ইংৰাজীত এই শ্ৰেণীৰ কাব্যক ফেবল বোলা হয় গল্প সাহিত্যক কথাকাব্য বুলিও কোৱা হয় গতিকে আমি থুলমূলভাৱে গল্প সাহিত্যনো কি এই বিষয়ে জানিলো আকৌ আপোনালোকক কৈছোঁ যে কোনো সংস্কৃতিৰ ভৌতিক আধ্যামিক তথা কলাত্মক মান্যতাৰ প্ৰভাৱ আমি গল্প সাহিত্যত দেখিবলৈ পাওঁ কল্প সাহিত্য এনে এক প্ৰকাৰ সাহিত্য য'ত মানৱ জীৱনৰ কটুতা আৰু মধুৰতাৰ এক অপূৰ্ব মিলন দেখা যায় গল্প সাহিত্যত সাধাৰণতে দুটা শৈলী দেখা যায় মনত ৰাখিব সেই দুটা হৈছে গদ্যৰ নৈসৰ্গিক সৰলশৈলী আৰু কৃত্ৰিম অলংকৃত শৈলী নৈসৰ্গিক সৰলশৈলীৰ ৰূপ সৰ্বপ্ৰথম আমি পঞ্চতন্ত্ৰত দেখা পাওঁ আৰু পাছত এনে নীতিবাদী কথাই সাহিত্যৰ মাৰ্গ তৈয়াৰ কৰে অলংকৃত শৈলী শোকসপ্ততি সিংহাসন দৃংশত পুত্তলিকা বেতাল পঞ্চ বিংশতিকা কোজ প্ৰবন্ধ পুৰুষ পৰীক্ষা আদি দেখিবলৈ পোৱা যায় লক্ষণৰ বিষয়ে সংস্কৃত গল্পসাহিত্যৰ কিছু অংশ তৎকালীন জীৱন প্ৰৱাহৰ ওপৰত আধাৰিত কিছু অংশ সামুদ্ৰিক যাত্ৰাৰ সৈতে সম্বন্ধ কিছু অংশ আচাৰ্যপূৰ্ণ ঘটনাৰে পূৰ্ণ কিছু স্বৰ্গলোক আৰু গান্ধৰ্ব লোকৰ চিত্ৰণ ধৰ্মৰ দ্বাৰা অনুপ্ৰাণিত নীতিপৰশ অধিকাংশ শিক্ষাম্মক আৰু উপদেশাত্মক এই উপদেশাত্মক কথা দুটা ৰূপত পোৱা যায় কেতিয়াবা বাস্যৰূপত আৰু কেতিয়াবা ব্যংগ ৰূপত নীতিবাদী কাহিনীৰ ভিতৰত কেতিয়াবা এইবোৰ স্পষ্ট ৰূপত প্ৰকাশ পায় আৱাহমান কালৰে পৰা মানুহৰ মুখে মুখে এই লোককথা প্ৰচলিত হৈ আহিছে ই এক অখণ্ড পৰম্পৰা যি মৌলিক লোকসাহ্যৰ পৰা লোকভাষাৰ সাহিত্যত স্থান লাভ কৰিছে বৌদ্ধৰ জাতক কথা গুণাধ্যৰ বৃহৎ কথা আৰু পঞ্চতন্ত্ৰ এই প্ৰকাৰৰ ৰচনাৱলীৰ অন্তৰ্ভুক্ত এতিয়া আমি গল্প সাহিত জগতৰ প্ৰাচীনতম সাহিত্য নিদৰ্শন বুলি প্ৰসিদ্ধ উদাহৰণ তেনেদৰে ব্ৰাহ্মণ সাহিত্যটো কথা কাহিনী গল্প বা সাধুৰ ৰম্য ৰচনা সঞ্চিত আছে শতপথ ব্ৰাহ্মণত মনোহ মোৎসৰ সংবাদ এক প্ৰসিদ্ধ লোককথাৰ প্রতিভোগ কিন্তু এই আখ্যানবোৰৰ যুগান্তৰৰ লগে লগে কিছুমান পৰিৱৰ্তন হৈছে পৰৱৰ্তী যুগত ৰচিত জাস্কৰ নিৰুপ্ত সৌনকৰ বৃহৎ দেৱতা আৰু পতঞ্জলিৰ মহাভাশ্যত এই আখ্যানবোৰৰ প্ৰভাৱ পৰিছে ৰামায়ণ মহাভাৰত আৰু অষ্টাদশ পুৰাণতো গল্পৰ প্ৰাচুৰ্য দেখা যায় প্ৰাচীন মহাকাব্য ৰামায়ণ আৰু মহাভাৰতত ব্যসে ৰাম ৰাৱণ আৰু কৌৰৱ পাণ্ডৱৰ কাহিনী লিপিবদ্ধ কৰে বাল্মিকী আৰু বেশে সমাজত প্ৰচলিত এই আখ্যানবোৰৰ সংকলন কৰি ৰামকথা আৰু পঞ্চপাণ্ডৱ কথাৰ সাহিত্যিক ৰূপ দাঙি ধৰিছিল নীতি ধৰ্মৰ বাহন ৰূপে এই গ্ৰন্থবোৰত অনেক লোকসাধু নিহিত আছে মহাভাৰতত ইয়াৰ বাহুল্য বেছি গতিকে আমি গল্পসাহিত্যৰ উৎসৰ বিষয়ে জানিলো এতিয়া আমি আহিছো গল্পসাহিত্য ৰচনাৰ উদ্দেশ্য গল্প সাহিত্য ৰচনাৰ মূল তিনিটা উদ্দেশ্য আছে কাল যাপন চিত্ৰ বিনোদন বা মনোৰঞ্জন আৰু শিশুসকলক লোকশিক্ষা দান গোষ্ঠী বা সভাস্থা অৱসাৰ কাল নিয়াবলৈ পথকে এনেবোৰ জনপ্ৰিয় কথা বা গল্প শুনা আছিল বৃহৎ কথা কাদম্বৰী আদিত ইয়াৰ সংকেত পোৱা যায় ৰাজকুমাৰ ৰাজকুমাৰী ৰাণী প্ৰভৃতিৰ মনোৰঞ্জন বা চিত্ৰ বিনোদনৰ কথাসমূহ বিৱৰী কোৱা হৈছিল আনকি ব্ৰাহ্মণ যুগতো অশ্বমেধৰ ঘোঁৰা দিগ্বিজয়ত এৰি দিয়া সময়ছোৱাত যজ্ঞ ভূমিত সমবেত হোৱা লোকসকলৰ কাল যাপন আৰু চিত্ৰ বিনোদন তথা ধৰ্ম চৰ্চাৰ লগতে চিত্ৰ বিনোদনৰ বাবে কথাসমূহ কোৱা হৈছিল বুলি শতপথ ব্ৰাহ্মণত তাৰ সংকেত পোৱা যায় একাগ্ৰতা চিত্ৰেৰে শিশুসকলক আৰু ৰাজকুমাৰসকলক বিভিন্ন শিক্ষা দিয়া হৈছিল যাৰ ফলত তেওঁলোকে ৰাজনীতি আৰু অৰ্থনীতি আদিৰ জ্ঞান লাভ কৰিব পাৰিছিল প্ৰাচীন ৰজাসকলে তেওঁলোকৰ ৰাজসভাত সৰ্ববিশাৰত সুযোগ্য ব্ৰাহ্মণ পণ্ডিত নিয়োগ কৰিছিল পণ্ডিতসকলে মনোৰঞ্জক সৰহ সুললিত গল্প ৰচনা কৰি তাৰ জৰিয়তে ৰাজকুমাৰসকলক যি শিক্ষা দিছিল সেই গল্পবোৰত ৰাজনীতি অৰ্থনীতি স্বাস্থ্যনীতি জ্ঞান বিষয়ক বহুতো কথা দেখা যায় পশুপক্ষীক গল্পৰ চৰিত্ৰ হিচাপে লৈ তাৰ জৰিয়তে ৰাজকুমাৰ বা শিশুসকলক নীতি শিক্ষা দিবৰ বাবে উদ্দেশ্যে অতি সহজ আৰু সুললিত ভাষাত গল্পবোৰ ৰচনা কৰা হৈছিল এতিয়া আমি আহিছো ক'বলৈ চৰিত্ৰ বা লক্ষণসমূহ বিচাৰ কৰি পণ্ডিতসকলে গল্পবিলাকক দুটা নিৰ্দিষ্ট ভাগত ভাগ কৰিছে এটা ভাগৰ চৰিত্ৰবিলাক মানুহ আৰু আনটো ভাগৰ চৰিত্ৰবিলাক পশু পক্ষী ব্যাপকভাৱে উভয় শ্ৰেণীয়ে গল্প সাহিত্যৰ অন্তৰ্গত যাক পপুলাৰ টেজ বোলা হয় দ্বিতীয় ভাগৰ গল্পবিলাকৰ এটা স্বতন্ত্ৰতা থাকে যিটো সকলো কালতে জনপ্ৰিয় ইংৰাজী ত্যাগ ফেবুল নামেৰে জনা যায় গল্পৰ আখ্যান ভাগক শিশুসকলৰ বোধগম্য কৰাৰ কাৰণে সহজ আৰু সহজ সৰল আৰু অনাৰম্বৰ ভাষাৰ ব্যৱহাৰ কৰা হয় আৰু গোটেই গল্পটো পঢ়ি শিশুৱে যাতে তাৰ নীতিটো সহজে মনত ৰাখিব পাৰে সেই উদ্দেশ্যে গল্প শ্লোকৰো সন্নিৱেশ কৰা হয় উদাহৰণস্বৰূপে বানভত ৰচিত কাদম্বৰীৰ কথাৰে কথাকাব্য বা বিদ্যানসকলৰ বাবে মনোৰঞ্জনৰ কাহিনী হলেও তুলনামূলকভাৱে কম বিদ্যান বা বিদ্যাহীনৰ বাবে সেয়া বোধগম্য নহয় সেইকাৰণে কম বিদ্যান বা অনাক্ষৰীসকলে বৃহৎ কথাৰ কাহিনীসমূহ বেতাল পঞ্চবিংশতি শোক সপ্তটী আদি সহজে বুজিব পাৰে এই কাহিনীসমূহ ৰামায়ণ মহাভাৰতৰ কাহিনীৰ দৰে জনপ্ৰিয় এতিয়া আমি সংস্কৃত সাহিত্যত ৰচিত বিভিন্ন গল্পকাব্যৰ বিষয়ে জানো আহক প্ৰথমতে আমি আহিছো পঞ্চতন্ত্ৰলৈ গল্পসাদ্যৰ ভিতৰত পঞ্চতন্ত্ৰ এখন প্ৰাচীন গল্পসাহ্য বৰ্তমান ইয়াৰ চাৰিটা ভিন ভিন সংস্কৰণ পোৱা গৈছে প্ৰথম সংস্কৰণ পল্লৱী অনুবাদ বৰ্তমান এই সংস্কৰণ লুপ্ত হৈছে কিন্তু চিৰিয়ান আৰু আৰবী অনুবাদ অনুবাদৰ সহায়ত ইয়াক সংভেদ পোৱা যায় তৃতীয় সংস্কৰণ গুণাধ্যৰ বৃহৎ কথাত সন্নিৱিষ্ট এই বৃহৎ কথা পঁচাচী ভাষাত লিখা সংস্কৰণো অধুনা লুপ্ত কিন্তু এঘাৰশ শতিকাত খেমেন্দ্ৰ ৰচিত বৃহৎ কথা মঞ্জৰীৰ আৰু শামদেৱৰ দ্বাৰা ৰচিত কথাচৰিত চাগৰ পঞ্চতন্ত্ৰৰ অনুবাদ বুলি জানিব পৰা গৈছে তৃতীয় সংস্কৰণ হৈছে আখ্যায়িকা বৰ্তমান প্ৰচলিত পঞ্চতন্ত্ৰ ইয়াৰে আধুনিক সংস্কৰণ ইংৰাজ পণ্ডিত হাৰ্টেলৰ মতে পঞ্চতন্ত্ৰৰ ৰচনাকাল খ্ৰীষ্টপূৰ্বৰ দ্বিতীয় শতাব্দী পঞ্চতন্ত্ৰৰ পাঁচটা তন্ত্ৰ বা ভাগত বিভক্ত মিত্ৰভেদ মিত্ৰলাভ কাকুলোক লব্ধ প্ৰণাচ আৰু অপৰিষ্ঠকাৰক প্ৰতিটো ভাগৰে মূল কথা একেটাই কিন্তু সাধনৰ বাবে সন্নিৱিষ্ট কৰা হৈছে সদাচাৰ তথা নীতি শিক্ষা পঞ্চদণ্ডৰ মূল কথা কথিত আছে দাক্ষিণাত্যৰ মাহেলৰপ্য নামৰ নগৰৰ ৰজা অমৰ কীটিয়ে তেওঁৰ মূৰ্খ পুত্ৰসকলক বা কুমাৰসকলক বিদ্যান তথা নীতিজ্ঞ কৰি তুলিবৰ অৰ্থে বিষ্ণু শৰ্মা নামৰ এজন যোগ্য ব্ৰাহ্মণক নিয়োগ কৰিলে যাতে তেওঁ শিক্ষা প্ৰদান কৰিব পাৰে তেওঁৰ পুত্ৰসকলক আৰু লোক শাস্ত্ৰ বিষয়ক বিষ্ণু শৰ্মাই পঞ্চতন্ত্ৰৰ গল্পসমূহ ৰচনা কৰি অতি কম দিনৰ ভিতৰতে ৰাজকুমাৰসকলক ব্যৱহাৰ কুশল সদাচাৰ সম্পন্ন তথা নীতিজ্ঞ কৰি তোলে পঞ্চতন্ত্ৰৰ ভাষাৰ ৰসময়ী আৰু সুললিত ইয়াৰ কথা অংশ গদ্যত ৰচিত আৰু ইয়াৰ মাজত থকা শ্লোকসমূহ ৰামায়ণ মহাভাৰত আৰু আন আন প্ৰাচীন নীতিগ্ৰন্থৰ পৰা উদ্ধত কৰা হৈছে পঞ্চতন্ত্ৰই কেৱল ভাৰতীয় সাহিত্যতে নহয় বিশ্ব সাহিত্যতে এক বিশিষ্ট স্থান অধিকাৰ লাভ কৰিছে সক্ষম হৈছে ইয়াৰ পিছত আহিছো হিতোপদেশ পঞ্চতন্ত্ৰৰ পিছত বংগ ৰজা ধবলচন্দ্ৰ ৰাজসভাৰ পণ্ডিত পণ্ডিত নাৰায়ণে চৈধ্য শতাব্দীৰ ভিতৰত হিতোপদেশ গ্ৰন্থখন ৰচনা কৰে হিত উপদেশৰ মূল আধাৰ পঞ্চতন্ত্ৰ বুলি গ্ৰন্থকাৰে পাতনিতে উল্লেখ কৰিছে ইয়াৰ চাৰিটা খণ্ড আছে মিত্ৰলাভ হুদ বিগ্ৰহ আৰু সন্ধি ইয়াত সন্নিৱিষ্ট হোৱা শ্লোকসমূহ উপদেশাত্মক আৰু কথা অংশ শিক্ষা প্ৰদ ইয়াৰ পিছত হৈছে গুণাদ্যৰ বৃহৎ কথা বৃহৎ কথাৰ ৰচক গুণাধ্যৰ আৱৰ্ভাৱকাল সম্বন্ধে পণ্ডিতসকলৰ মাজত মতানৈক্য আছিল পঞ্চম শতিকাৰ কম্বোডিয় লিপিয়েই এখনত উল্লেখ থকা গুণাধ্যৰ নামৰ পৰা জনা যায় যে তেওঁৰ আৱিৰ্ভাৱকাল ষষ্ঠ শতাব্দীৰ আগত হথাচৰিত সাগৰৰ প্ৰথম খণ্ডত গুণাধৰ বিষয়ে লিখা কথাৰ পৰা জনা যায় যে তেওঁৰ পূৰ্বজন্মৰ নাম আছিল মাল্যবান লোকজীৱনৰ মনোৰঞ্জনকাৰী সৰ্বসুলভ তথ্যসমূহ সংগ্ৰহ কৰি লিখা বাবে বৃহৎ কথাখন লোকসমাজৰ উপযোগ্য হৈ উঠিছে সুবন্ধু বানদণ্ডী হৰ্ষ ত্ৰিবিক্ৰম ভট্ট ধনঞ্জয় সমদেৱ গো বৰ্ধনাচাৰ্য প্ৰভৃতি কবি নাট্যকাৰসকলে বৃহৎ কথাৰ কথা নকশৰ পৰা নিজ গ্ৰন্থৰ মূল কাহিনী গ্ৰহণ কৰে বৃহৎ কথাৰ কথা বস্তু এদিন পাৰ্বতীৰ অনুৰোধ ক্ৰমে মহাদেৱে সাতজন বিদ্যাধৰ কাহিনী শুনাই থাকোতে মহাদেৱৰ অনুচৰ পুষ্ পুষ্পদন্ত আৰু মাল্যৱানে মনে মনে শুনি থকা বাবে পাৰ্বতী তেওঁলোকৰ ওপৰত কুপিত হৈ অভিহাস দিয়ে ফলত তেওঁলোক কৌচম্বী নগৰতক্ৰমে বৰাৰচি আৰু কাট্য়ানামেৰে জন্মগ্ৰহণ কৰে গুণাদ্য আছিল সাত্য বাহনসকলৰ ৰাজকবি তেওঁ গুণাধ্য এদিন গুণাধ্য বৃন্দ পৰ্বতলৈ যায় কাণভুটি নামৰ পিছা এজনৰ ওচৰত গৈ পঁচাচী ভাষাত পুষ্পদন্তৰ কথা শুনিবলৈ অনুৰোধ কৰে কাণভুটিয়ে প্ৰথমে গুণাধ্যৰ পূৰ্বজন্মৰ আত্মবৃত্তান্ত শুনিবলৈ ক'লে কাণভূতি বৃত্তান্তৰ পৰা গুণাধ্যই যি শুনিলে তাৰ পৰা জানিব পাৰিলে যে তেওঁ সুপ্ৰতিষ্ঠিত নামৰ নগৰত জন্ম লৈছিল গুণাধ্যত জন্মৰ পিছত মাতৃৰ মৃত্যু হয় গুণাধ্যই দাক্ষিণাত্যত শিক্ষা দীক্ষা লাভ কৰে গুণাধ্যৰ দুজন মোমায়েক আছিল এই বিষয়ে গতিকে আমি তেওঁৰ বিষয়ে কিছু জানিলো আৰু গুণাধ্যৰ বৃহত্ততাৰ অৱলম্বন কৰি পৰৱৰ্তী কালত তিনিখন গ্ৰন্থ ৰচিত হৈছে বৃহৎ কথা শ্লোক সংগ্ৰহ বৃহৎ কথা মঞ্জুৰী আৰু কথা চৰিতসাগৰ ইয়াৰ উপৰিও বেতাল পঞ্চবিংশ কাব্য ৰচনা হৈছে বেতাল পঞ্চবিংশ পঁচিছটা মনোগ্ৰাহী কাহিনীৰ সমষ্টি আৰু প্ৰশ্নাকৰ বেতাল আৰু উত্তৰ দেউতা ইয়াৰ উপৰিও কুত সপ্তটী নামৰ এখন গল্প সাহিত্য ৰচনা হৈছিল সেইখন চিন্তামণি ভট্ট নামৰ এজন ব্ৰাহ্মণে ৰচনা কৰিছিল আৰু ইয়াতে সত্তৰটা কাহিনী আছে ইয়াৰ উপৰিও সিংহাখনৰ দা ত্ৰিং চিকা নামৰ এখন গল্প সাহিত্য ৰচনা কৰিছিলে জৈন কবি আৰু এইখন গ্ৰন্থ মহাৰাজ বিক্ৰমাদিত্য গুণানেনু কীৰ্তন কৰিবলৈ ৰচনা কৰা হৈছিল আৰু ভোজ প্ৰবন্ধ গ্ৰন্থখন ৰচনা কৰিছিল বলাল সেনে এইখন ধাৰা ৰাজ্য ৰজা ভোজৰ বিষয়ে কথিত এলানি সৰহ সাধুৰ সংগ্ৰহেই হৈছে ভোজ প্ৰবন্ধ ইয়াৰ উপৰিও পুৰুষ পক্ষীক পৰীক্ষা অৱদান শতক দিব্যা বদান জাতকমালা এনেধৰণৰ গল্প সাহিত্যৰ সময়ে সময়ে ৰচনা হৈ আহিছে গতিকে আমি এই অধ্যায়ত আজি গল্প সাহ্যৰ বিষয়ে জানিলো পঞ্চতন্ত্ৰ হিতৌপদে বৃহৎ কথা এইকেইখন যে আমি গল্পসাহিত্য এই অধ্যায়ৰ পৰা আমি জানিব পাৰিম ধন্যবাদ